হলনি হৈছে আমি এবাৰ এটা ধাৰণা লব বিচাৰিছো পাঠ আপোনাৰ হতে আমি প্ৰথমতে ইয়াৰ কিছু তথ্য লৈলো হয় পৰা পশ্চিমবংগ যথেষ্ট গুৰুত্বপূৰ্ণ আপুনি কৈছে আৰু ভাৰতবৰ্ষত চাগৈ এক ধাৰণা আছে যে পশ্চিমবংগৰ লোকসকল সবাতোকৈ ৰাজনৈতিকভাৱে সচেতন মই 2019ৰ ফিগাৰ পৰিসংখ্যা বিশ্লেষণ কৰিব বিচাৰিম আমাৰ যি অপিনিয়ন পলত যি পৰিসংখ্যা আহিছে তাৰ ঠিক উলুটা টিএমচি আৰু বিজেপিৰ 2000 আমাৰ অপিনিয়ন পলৰ যি পৰিসংখ্যা তাৰ ঠিক উলুটা পৰিসংখ্যা 2019ৰ নিৰ্বাচনত পৰিলক্ষিত হৈছিল টিএমচি মন কৰক 22খন আসন লাভ কৰিছিল তো সম্ভ্ৰমত 42খন আসন টিএমচিয়ে 22খন আসন লাভ কৰিছিল আৰু ভোটৰ পাৰ্চেণ্টেজ তেওঁলোকৰ ভোট শ্বেয়াৰ আছিলে 43.28% বিজেপিয়ে লাভ কৰিছিল 18খন আসন আৰু তেওঁলোকৰ ভোট শ্বেয়াৰ আছিল 40.25% খুব কম নহয় কাৰণ পশ্চিমবংগ হৈছে শ্যামাপ্ৰসাদ মুখাৰ্জীৰ ৰাজ্য যি শ্যামাপ্ৰসাদ মুখাৰ্জী বিজেপিৰ আইডিয়লগ গতিকে বিজেপিক একেবাৰে ওলাই কৰি দিব পৰা নাযায় পশ্চিমবংগত যদিও বিধানসভা নিৰ্বাচনত তেওঁলোকে টি এম চিক পৰাভূত কৰিব নোৱাৰিলে কংগ্ৰেছ দুখন আসন আছিলে আৰু তেওঁলোকৰ ভোট শ্বেয়াৰ 13.08% দুখন আসন অৰ্থাৎ অধীৰঞ্জন চৌধুৰী আৰু বালদা চাউথৰ আসনখন যিখন আসনত বৰ্তমান প্ৰতিনিধিত্ব কৰিছে এ বি আব্দুল ঘানি খান চৌধুৰীৰ ভাতৃ হাছান খান চৌধুৰীয়ে গতিকে এয়াই 2019ৰ পশ্চিমবংগৰ পৰিসংখ্যা মই যদি 2014 চনলৈ যাওঁ 2014 চনতো তৃণমূল কংগ্ৰেছৰে চৰকাৰ আছিলে পশ্চিমবংগত তৃণমূল কংগ্ৰেছৰ পাৰফৰ্মেঞ্চ চাওক 34খন আসন তেওঁলোকে লাভ কৰিছিল 42খন আসনৰ ভিতৰত 2014 চনত যি 2014 চনত নৰেন্দ্ৰ মোদী শাসনলৈ আহিছিল চৰকাৰ গঠন কৰিছিল সেই 2014 চনত টি এম চিয়ে 34খন আসন পাইছিলে আৰু ভোটিং পাৰ্চেণ্টেজ তেওঁলোকৰ ভোট শ্বেয়াৰ আছিলে 39.50% অৰ্থাৎ 2019তকৈ কম আছিলে আসনৰ সংখ্যা বেছি আছিলে কিন্তু ভোট শ্বেয়াৰ কম আছিলে কংগ্ৰেছৰ চাওক কংগ্ৰেছে 6খন আসন পাইছিলে কিন্তু আমি মন কৰিব লাগিব ভোট শ্বেয়াৰ 39.34% প্ৰত্যাহ্বান জনাইছিল তৃণমূল কংগ্ৰেছক কংগ্ৰেছে আৰু সেই কংগ্ৰেছে 2019 চনত লাভ কৰিছিল 13% ভোট 40ৰ পৰা 13% ভোট লাভ কৰিছিল 5 বছৰৰ অন্তৰালত আৰু আসন মাত্ৰ 2খন পাইছিল বিজেপি চাওক 2014 চনত তেওঁলোকে মাত্ৰ 2খন আসন পাইছিল আৰু 16.55% আছিল তেওঁলোকৰ ভোট শ্বেয়াৰ কিন্তু 2019 চনত সেই বিজেপিয়ে গৈ প্ৰায় 2019 চনৰ পৰিসংখ্যাটো যদি মই বিজেপিৰ দেখোঁ সেই বিজেপিয়ে গৈ 2019 চনত 40% ভোট শ্বেয়াৰ পালে ইয়াৰ পৰা প্ৰতীয়মান হয় চাগৈ বিজেপিয়ে কংগ্ৰেছৰ যিসমূহ ভোটাৰ আছিলে তেওঁলোককে আকৰ্ষিত কৰিলে কংগ্ৰেছৰ যি এক প্ৰভাৱ আছিলে সেই প্ৰভাৱতে সমষ্টি দুটা আপুনি যদি পাৰ্থম এপত দেখুৱাব পাৰে দুটা সমষ্টি বিজেপিৰ আছিল বিজেপিৰ দুটা সমষ্টি বিজেপিৰ সমষ্টি দুটা হৈছে এটা সমষ্টি হৈছে আহলুৱালিয়ে জিকি আহিছে এছ এছ আহলুৱালিয়ে পৰা আৰু আনটো সমষ্টি যদি মই আনটো সমষ্টি বিশ্লেষণ কৰোঁ 40নম্বৰ সমষ্টিটো বাবুল সুপ্ৰিয় আৰু আহলুৱালিয়া জিকি আহিছিলে বাবুল গায়ক বিজেপিৰ পুৰণা নেতা দাৰ্জিলিং আৰু হয় আৰু বাবুল সুপ্ৰিয় মোৰ যিমান দূৰ মনত আছে তেওঁ চাগৈ মন্ত্ৰীও হৈছিলে 2014 চনৰ পৰিসংখ্যাটো যদি বিশ্লেষণ কৰোঁ পশ্চিমবংগৰ 2014 চনৰ পৰিসংখ্যাত 2009 চনৰ পৰিসংখ্যা বিশ্লেষণ টি এম চিয়ে 19খন আসন পাইছিলে আৰু তেওঁলোকৰ ভোট শ্বেয়াৰ আছিলে 31.07% কংগ্ৰেছে 12খন আসন পাইছিলে আৰু তেওঁলোকৰ ভোট শ্বেয়াৰ আছিলে 23.74% অৰ্থাৎ কংগ্ৰেছে 2014 চনত ভাল পাৰফৰ্মেঞ্চ প্ৰদৰ্শন কৰিছিলে যদিও আসনৰ সংখ্যা কম আছিলে ভোট শ্বেয়াৰ অধিক আছিলে আদাৰ্ছত 10খন আসন আছিলে আৰু ভোট শ্বেয়াৰ 38.90% আদাৰ্ছত সম্ভৱ লেফ্ট সোমাই থাকিব পাৰে বিজেপিয়ে এখন পাইছে বাওঁদল বাওঁপন্থী দলসমূহ সোমাই আছে বিজেপিয়ে মাত্ৰ এখন আসন পাবলৈ সক্ষম হৈছিলে 2009 চনত বিজেপি এখন আসন পাবলৈ সক্ষম হৈছিল আৰু সেইখন আসন আৰু ভোট শ্বেয়াৰ আছিল তেওঁলোকৰ 6.29% আমি বিজেপিৰ আসনখন আহলুৱালিয়াই হ'ব বুট কৰোঁ আহলুৱালিয়াই হ'ব বিজেপিৰ আসনখন মেপখনত মই বিজেপিৰ আসনখন দেখুৱাবলৈ মই চেষ্টা কৰিম 2009 চনৰ বিজেপিৰ আসনখন যদি ইয়াত আহে গুৰুদাস দাসগুপ্তা ক্ষমা কৰিব বিজেপিৰ আসনখন এতিয়ালৈকে ইয়াত দেখুওৱা নাই বিজেপিৰ আসনখন মোৰ যিমান দূৰ মনত আছে এছ এছ আহলুৱালিয়ে হ'ব আপুনি পশ্চিমবংগৰ মেপখনৰ সমষ্টিটো এবাৰ ক্লিক কৰক পশ্চিমবংগৰ মেপখনৰ সমষ্টিটো হয় 2009 চনৰ তালিকা দাৰ্জিলিং হয় গুৰুত্বপূৰ্ণ পৰিসংখ্যা কিন্তু পাৰ্থ এটা কথা ঠিক যে 2009 চনৰ পৰা এখন আসনেৰে যাত্ৰা আৰম্ভ কৰিছিল দাৰ্জিলিঙেৰে
আৰু এবাৰ তেওঁলোকে সংখ্যা বেছি পাব যদি এআই সত্য হয় 25খন আসনৰ প্ৰক্ষেপ কৰা হৈছে দুটা কথা হয়তো বিজেপি সফল হৈছে যে মমতা বেনাৰ্জীয়ে সংখ্যালঘু তুষ্টিকৰণ কৰিছে আৰু অপৰাধ বাঢ়িছে এই বিষয়টোক লৈ বিজেপিয়ে যথেষ্ট অভিযান চলাই আছে আৰু ইয়াত কিজানি সফলতা লাভ কৰিছে আৰু মূলত যি দেখিবলৈ পোৱা গৈছে যে তৃণমূল কংগ্ৰেছৰ ভোটত বিশেষ আঘাত কৰিব নোৱাৰিলেও প্ৰায় একে 39-42 এই শতকৰা হাৰত আছে কিন্তু কংগ্ৰেছৰ ভোট যি আছিল সেইখিনি লৈ আহিছে কংগ্ৰেছ আৰু বামপন্থীৰ যিসমূহ ভোট আছিলে সেই ভোটসমূহ চাগৈ ট্ৰেঞ্চলেট বিজেপিলৈ আহিছে সেইধৰণে সমীক্ষাৰ পৰা বা পৰিসংখ্যাই সেই ধৰণৰ এক বিশ্লেষণ বা সেই ধৰণৰ এক ইংগিত বহন কৰে আপুনি কৈছে 2009 চনত এখন আসনৰ পৰা এতিয়া প্ৰায় 25খন আসনৰ প্ৰজেকশ্যন এটা আমি দেখা পাইছোঁ আৰু সন্দেশখালীত যি ঘটিছে সেই ঘটনাই যিহেতু বিজেপিয়ে খুব সেই ঘটনাটো খুব বিৰোধিতা কৰিছে বা প্ৰধানমন্ত্ৰীয়েও সেই স্থানৰ যিসকল মহিলা তেওঁলোককো সাক্ষাৎ কৰিছে গতিকে সেই সন্দেশখালী ঘটনাই বিজেপিক লাভান্বিত কৰাৰ এক অৱকাশ আছে বা বিজেপিক লাভান্বিত কৰাৰ থল আছে পৰিসংখ্যাই সেই ধৰণৰ ইংগিত বহন কৰিছে কিন্তু তথাপিও তৃণমূল কংগ্ৰেছৰ সৈতে কিন্তু তুমুল যুঁজ হ'ব সেই কথাও সেই ইংগিতো আমাৰ এই পৰিসংখ্যাই বহন কৰিছে 42% 42% সমান ভোট মই এবাৰ জানিব বিচাৰিছোঁ আৰু কোনো ৰাজ্যৰ আমি এতিয়াই পৰিসংখ্যা দি ল'ম নেকি হয় আমি আলোচনালৈ আহিছোঁ তেনেহ'লে